তৃণমূল কংগ্রেসৰ প্ৰাৰ্থী বিশিষ্ট অভিনেতা বিজু ফুকনক ৰাইজে আদৰিছে। এই দাবী খুদ বিজু ফুকনৰ। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত অভিনেতাজনে প্ৰকাশ কৰে গুৱাহাটীবাসীৰ সমস্যাসমূহ সমাধানৰ বাবে তেওঁ চেষ্টা কৰিব। এই বিষয়ে তেওঁ কয়, প্ৰথমতে মই মোৰ সমষ্টিৰ আজি গুৱাহাটী যিখিনিৰ পৰা মই প্ৰতিনিধিত্ব কৰিবলৈ ওলাইছোঁ সেইখিনি সীমাহীন সমস্যাৰ মাজত জড়িত। আজি কোনটো মানে বিভাগত যে গুৱাহাটী মানে চাফাৰ কৰা নাই, আজি বানপানী হওক, এজাক বৰষুণ দিলে পাহাৰৰ ৰাইজৰ যিটো অৱস্থা হয়, ল'ৰা ছোৱালী স্কুললৈ যাবলৈ যিটো অৱস্থা হয়, তাৰ উপৰিও আটাইতকৈ ডাঙৰ কথা হৈছে যে আজি প্ৰশাসন যন্ত্ৰটো এনেকুৱা ধৰণেৰে বিকল হৈ গৈছে। আজি আমাৰ মহিলাই ওলাই আহিলে, ৰাস্তালৈ ওলাই আহিলে সোণৰ চেইন টানি লৈ গুচি যায় ল'ৰাই মটৰচাইকেলত আহি, তথাপিতো ইমানবোৰ চুৰি তাৰি হৈছে, ইমানবোৰ ধৰ্ষণৰ কথা হৈছে, ইমানখিনি মানে মাৰ্ডাৰ হৈছে। আৰু গিৰিয়েক কামলৈ ওলাই যোৱাৰ পিছত গিৰিয়েক ঘৰলৈ শান্তিৰে ঘূৰি আহিব নাহে, তাৰ এটা প্ৰশ্ন হৈছে। ইভেন গিৰিয়েকসকলে যেতিয়া অফিচত থাকে তেওঁলোকে চিন্তা কৰে যে মোৰ ৱাইফ ভালে আছেনে নাই, মোৰ পৰিবাৰ ঠিকে আছেনে নাই, মোৰ ফেমিলিটো আছেনে নাই, এই শংকাটো কেনে হৈছে, এনেকুৱা ধৰণৰ এটা পৰিৱেশ কি কাৰণে সৃষ্টি হৈছে। এই কথাটো হৈছে কি যে আমাৰ প্ৰশাসন যন্ত্ৰটো যেনেকুৱা ধৰণৰ এডমিনিষ্ট্ৰেটিভ কেপাচিটি তেওঁলোকৰ আছে সেইটো সম্পূৰ্ণৰূপে বিকল হৈছে বুলি মই ক'ম। কাৰণ কেলে যে মূল যিখিনি মানুহে এই কথাখিনি চাই যি ধৰণেৰে মানে মানে তেওঁলোকক নিৰ্দেশ দিব লাগিছিল তাত ক'ৰবাত আমাৰ গণ্ডগোল হৈ আছে। আৰু প্ৰশাসন যন্ত্ৰটো এইটো নহয় যে অকল পাৰ্টীত পাৱাৰ থকা পাৰ্টীটোকহে সহায় কৰিব লাগিব, বাকী মানুহৰ কাৰণে সহায় কৰিব নালাগে বা মাহিয়াৰ চকুৰে চকু মানুহ বিচাৰোঁ। আনহাতে ৰাইজৰ পৰা ভাল সঁহাৰি পাইছোঁ বুলি দাবী কৰি তেওঁ কয়, ঈশ্বৰৰ ইচ্ছাত মানে গাঁৱৰ ৰাইজে মোক যিটো ধৰণেৰে গ্ৰহণ কৰিছে, মই এতিয়ালৈকে চহৰ বুলি ক'বলৈ গ'লে আমাৰ গুৱাহাটীৰ মুখ্য চহৰত মই এতিয়ালৈকে এটা ভৰিও মই দিয়া নাই, প্ৰায় নিদিয়াৰ নিচিনা, কিন্তু মই পাহাৰে পাহাৰে মানে দুধনৈলৈকে, তাৰপৰা এনেকৈ গোটেই মানে বকু অঞ্চল, ভিতৰুৱা গাঁও অঞ্চল, তাৰপৰা বৰভাগ, বৰক্ষেত্ৰী, এইবিলাকৰ যিবোৰ গাঁৱৰ অঞ্চল, মই কিন্তু গ্ৰুপ মিটিঙত বেছি গুৰুত্ব দিছোঁ, মই ডাঙৰ ডাঙৰ এনেকুৱা মিটিং মই কৰা নাই, মই ঘৰে ঘৰে অলমষ্ট চুবুৰীয়ে চুবুৰীয়ে গৈ পেলাই মই প্ৰচাৰ কৰিছোঁ। গতিকে তাত মই যিটো ৰেছপন্স দেখিছোঁ মোৰ ভাল লাগিছে, অসম্ভৱ ভাল লাগিছে। মই হাৰো জিকো পিছৰ কথা, কিন্তু মানুহখিনিৰ লগত মোৰ ডাইৰেক্ট টাচ হোৱাৰ কাৰণে বহুত মানুহে মোক চাবলৈও বিচাৰিছে। মই জানো যে তেওঁলোকে চাবলৈ আহিছে নে ভোট দিবলৈ আহিছে, সেইটো মোৰ এটা মাজে মাজে শংকা হয়, কিন্তু তেওঁলোকে যিটো ধৰণেৰে কথা কৈছে, যিটো ধৰণেৰে মোক মানে ৱেলকাম কৰিছে, সেইটোক মই সেৱা জনাইছোঁ। মানে গ্ৰাম্য অঞ্চলৰ লোকে মোক যিটো ধৰণেৰে মৰম কৰিছে, মই ৰিয়েলি তেখেতসকলৰ ওচৰত মই চিৰকৃত হৈ থাকিম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।